আজিৰ পৰা আমি আৰম্ভ কৰিম এম লক্ষ্মীকান্তৰ ইণ্ডিয়ান পলিটি কিতাপখন অসমীয়াত, লগতে ইংলিছ টাৰ্মবিলাকো কৈ কৈ যাম। এইখন কিতাপ ইণ্ডিয়ান পলিটিৰ কাৰণে বেষ্ট কিতাপ হয়। ইণ্ডিয়ান পলিটি বিষয়টো APSC UPSCৰ লগতে সকলো কম্পিটিটিভ এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট। বিশেষকৈ APSC আৰু UPSCৰ কাৰণে এইটো এটা মূল বিষয় হয়। মোৰ এই পলিটিৰ ছিৰিজটো কমপ্লিট কৰক আপুনি, আপুনি এক্সামত পলিটিৰ পৰা অহা প্ৰশ্ন এৰি আহিব লগা নহয়। এতিয়া আৰম্ভ কৰোঁ। এইটো আমাৰ প্ৰথম ভিডিঅ' হয় পলিটিৰ পাৰ্ট ওৱান। এইটো ভিডিঅ'ত আমি চাম পলিটিৰ বেচিকখিনি চাম, মানে কেতিয়া আমাৰ সংবিধানখন লিখা হৈছে। পলিটি মানে বিশেষকৈ আমি আমাৰ ভাৰতৰ সংবিধানখন পঢ়িব লাগিব, কেতিয়া আমাৰ সংবিধানখন লিখা হৈছে, কোনে লিখিছে, এইবিলাক চাম। লগতে অনুচ্ছেদ 1, 2, 3, 4 যিখিনি আমাৰ সংবিধানৰ ভাগ একত আছে এই বিষয়ে আমি আজি পঢ়িম। এতিয়া আমি চাম, প্ৰথমতে চাম আমি কোনে লিখিছে, কেতিয়া আমাৰ সংবিধানখন লিখা কমপ্লিট হৈছে আৰু কেতিয়াৰ পৰা লাগু হৈছে। প্ৰথমতে চাওঁ আমি কোনে লিখিছে আমাৰ সংবিধানখন। এটা কমিটি বনোৱা হৈছিল সেই সময়ত সংবিধানখন লিখাৰ কাৰণে ভাৰত স্বাধীন হোৱাৰ আগতেই, ঠিক আছে। কিয় ভাৰত স্বাধীন হোৱাৰ কিয় আগতে এই আমাৰ এই সংবিধানখন লিখা আৰম্ভ হৈছিল, কাৰণ সেই সময়ত সকলোৱে গম পাইছিল যে ভাৰতখন আৰু স্বাধীন হ'ব বেছিদিন নাই, ঠিক আছে। ইংৰাজসকলেও কৈ দিছিল যে ভাৰতখন আমি স্বাধীন কৰি দিম, ঠিক আছে। সেইকাৰণে ভাৰত স্বাধীন হোৱাৰ আগৰ পৰাই সংবিধানখন লিখা আৰম্ভ হৈ গৈছিল। আৰু সেই সংবিধান লিখা কমিটিত কোন আছিল, বি আৰ আম্বেদকাৰ আছিল সভাপতি, ঠিক আছে। আৰু তেওঁ আমাৰ সংবিধানখন লিখিছে আৰু তেওঁক এডভাইচ দিছিল কোনে, BN Rao, ঠিক আছে, RAU, BN Rao তেওঁক এডভাইচ দিছিল লিখাৰ সময়ত, সহায় কৰিছিল। বি আৰ আম্বেদকাৰ মানে হৈছে ভীমৰাও ৰামজী আম্বেদকাৰ, BN Rao মানে হৈছে বেনেজাল নৰসিংহ ৰাও, ঠিক আছে। এতিয়া কেতিয়া লিখা কমপ্লিট হৈছিল আমাৰ সংবিধানখন, আমাৰ সংবিধানখন লিখা আৰম্ভ হৈছিল 9 ডিচেম্বৰ 1946 চনৰ পৰাই আৰম্ভ হৈ গৈছিল, ঠিক আছে। আৰু কেতিয়া লিখা হ'ল আমাৰ সংবিধানখন, 26 নৱেম্বৰ 1949 চনত লিখা কমপ্লিট হৈ গ'ল, ঠিক আছে। কিন্তু আমাৰ সংবিধানখন লাগু কেতিয়াৰ পৰা হ'ল, 1950 চনৰ 26 জানুৱাৰীৰ পৰা আমাৰ সংবিধানখন লাগু হৈছে নাগৰিকৰ ওপৰত, ঠিক আছে। এতিয়া আপোনাৰ মনত প্ৰশ্ন হ'ব পাৰে যে লিখাটো 1949 চনৰ নৱেম্বৰ মাহতে হৈ গ'ল, কিন্তু লাগু ইমান দেৰিকৈ কিয় হ'ল, ঠিক আছে, 26 জানুৱাৰীত কিয় লাগু হ'ল, তাৰ পিছতো বহুত কাহিনী আছে, এইবিলাক আমি লাহে লাহে চব পঢ়ি যাম, আপুনি টেনশ্যন ল'ব নালাগে। পলিটিৰ পৰা যিমান কুৱেশ্যন আহে এক্সামত আপুনি টেনশ্যন ল'ব নালাগে, কাৰণ মই এটাও এনেকুৱা বস্তু এৰি নাযাওঁ যি এক্সামত আপোনাৰ আহিব পাৰে, চববিলাক কৈ কৈ যাই থাকিম। আপুনি কেৱল মনোযোগ দি ভালকৈ পঢ়ি থাকক, ঠিক আছে। এতিয়া আমি চাম সংবিধান কি হয়, ঠিক আছে। সংবিধান কি হয় বুলি ক'লে, সংবিধান মানে হ'ল এখন কিতাপে হয়, ঠিক আছে। আমাৰ কিতাপত যেনেকৈ কি থাকে, চেপ্টাৰ থাকে, চেপ্টাৰৰ ভিতৰত কি থাকে, কিছুমান সৰু সৰু টপিক থাকে, ঠিক আছে, টপিক বা পেজ থাকে। এটা চেপ্টাৰ কেনেকৈ গঠন হয় কিছুমান পেজৰ দ্বাৰা, ঠিক আছে, বা কিছুমান সৰু সৰু টপিক থাকে চেপ্টাৰৰ ভিতৰত, ঠিক আছে। তেনেকৈ কিছুমান চেপ্টাৰত কি আছে, কিছুমান চেপ্টাৰৰ শেষৰ ফালে কিছুমান নোটছ বা কিছুমান ইনফৰ্মেশ্যন দিয়া থাকে, ঠিক আছে। সব চেপ্টাৰতে নাথাকে, কিছুমান বিশেষ চেপ্টাৰত চেপ্টাৰটো শেষ হোৱাৰ পিছত কিছুমান নোটছ বা ইনফৰ্মেশ্যন দিয়া থাকে, তালিকা দিয়া থাকে, ঠিক আছে। ঠিক তেনেকৈ আমাৰ সংবিধানখনতো এনেকৈ চেপ্টাৰৰ নিচিনাকৈ আছে। আৰু সংবিধানখনৰ এই চেপ্টাৰবোৰক কি নাম দিয়া হয়, সংবিধানৰ ভাষাত ভাগ বুলি কোৱা হয়, ঠিক আছে। আৰু যেনেকৈ কিতাপত কি থাকে, টপিক থাকে চেপ্টাৰৰ ভিতৰত, আৰু সংবিধানৰ ভাষাত তাক কি বুলি কোৱা হয়, আৰ্টিকল বা অনুচ্ছেদ বুলি কোৱা হয়। আৰু এই যে ক'লোঁ নোটছ কিছুমান লিখা থাকে কিছুমান চেপ্টাৰত, সকলো চেপ্টাৰত নাথাকে, ঠিক আছে। তেনেকৈ আমাৰ সংবিধানৰ কিছুমান ভাগৰ কিছুমান আৰ্টিকলৰ পিছত, আৰ্টিকলটো শেষ হোৱাৰ পিছত কিছুমান থাকে নোটছৰ নিচিনা কিছুমান তালিকা থাকে, তাকে আমাৰ সংবিধানৰ ভাষাত কি বুলি কোৱা হয়, চেডুল বুলি কোৱা হয়, ঠিক আছে। এতিয়া আমি বুজি পালোঁ যে চেডুল আমাৰ সংবিধানৰ ভাগ আৰু আৰ্টিকলৰ ভিতৰত নাথাকে, ঠিক আছে। চেডুল এটা বেলেগ বস্তু হয়, ঠিক আছে। চেডুলত কিছুমান বাহিৰা ইনফৰ্মেশ্যন দিয়া থাকে। এতিয়া এইখিনি আমি বুজি পালোঁ। এতিয়া আমি বুজি পালোঁ পাৰ্ট কি হয়, পাৰ্ট বা ভাগ, আৰ্টিকল কি বস্তু, অনুচ্ছেদ আৰু চেডুল কি বস্তু, মানে অনুসূচী অসমীয়াত, এইখিনি আমি বুজি পালোঁ। আৰু এটা বস্তু হ'ল, যি সময়ত আমাৰ সংবিধানখন লিখা হৈছিল সেই সময়ত পৰিস্থিতি বেলেগ আছিল। সেই সময়ত আমাৰ ভাৰত পাকিস্তান এইবিলাক বিভাজন হৈ আছিল, ঠিক আছে। আৰু সেই সময়ৰ পৰিস্থিতি চাই কিনে আমাৰ সংবিধানখন বনোৱা হৈছিল, ঠিক আছে। লগতে ভৱিষ্যতৰ কথাও চিন্তা কৰা হৈছিল, যি সময়ত আমাৰ সংবিধানখন লিখা
লিখি আছিল তেওঁলোকে, তেতিয়া ভৱিষ্যতৰ কথাও চিন্তা কৰিছিল। সেইকাৰণে সংবিধানত কিছুমান খালী ঠাইও তেওঁলোকে এৰি গৈছিল। লগতে আৰু কৈ গৈছিল যে আমাৰ সংবিধানখনত এতিয়া যি লিখি আছোঁ আমি, ভৱিষ্যতে যদি এই লিখা বস্তু কিছুমান যদি ভৱিষ্যতে যদি কিবা প্ৰব্লেম হয় দেশৰ কাৰণে, তেতিয়াহ'লে পাৰ্লিয়ামেণ্টক কৈছে, পাৰ্লিয়ামেণ্ট বা আমাৰ অসমীয়াত কোৱা হয় সংসদ, সংসদত কি থাকে, ৰাজ্যসভা আৰু লোকসভা, তেওঁলোকক এটা পাৱাৰ দি গৈছে যে আপোনালোকে কিবা যদি দেশৰ কাৰণে যদি কিবা বেয়া হৈ আছে আমাৰ সংবিধানৰ নিয়ম কানুনবিলাকৰ কাৰণে, তেতিয়াহ'লে আপুনি এই ভুলটো শুধৰণি কৰিব পাৰিব, ঠিক আছে। আৰু এই ভুল শুধৰণি কৰাকে সংবিধানৰ ভাষাত কোৱা হয় এমেণ্ডমেণ্ট, এমেণ্ডমেণ্ট বুলি কোৱা হয়, ঠিক আছে। এতিয়া আমি চাম আমাৰ সংবিধানখনৰ ভিতৰত কি কি বস্তু আছে। অলৰেডি ক'লোৱে ভাগ আছে, ভাগ বা আমাৰ অসম ইংলিছত কোৱা হয় পাৰ্ট, আৰ্টিকেল আছে, আৰ্টিকেল বা অনুচ্ছেদ, চেডুল আছে, ঠিক আছে, চেডুল বা অনুসূচী, ঠিক আছে। সংবিধানখন লিখা সময়ত বা প্ৰথম লিখি কমপ্লিট কৰাৰ সময়ত আমাৰ সংবিধানত কেইটা ভাগ আছিল, 22টা ভাগ আছিল। আৰ্টিকেল কিমানটা আছিল, 395টা, ঠিক আছে। চেডুল আছিল 8টা। এতিয়া বৰ্তমান সংশোধন হৈ এতিয়া বৰ্তমান আমাৰ সংবিধানত ভাগ কিমানটা হৈ গৈছে, 25টা। আৰ্টিকল কিমানটা হৈছে, 448, 448টা। আৰু চেডুল কিমানটা বৰ্তমান আমাৰ সংবিধানত, 12টা, ঠিক আছে। আমি এটা বুজি পালোঁ, এইখিনি বেছিকখিনি বুজি পালোঁ, ঠিক আছে। এতিয়া ভাগ একৰ পৰা আমি আৰম্ভ কৰি দিম। সংবিধানৰ ভাগ একত বা পাৰ্ট ওৱানত 4টা আৰ্টিকল আছে, 1, 2, 3 আৰু 4, ঠিক আছে। এতিয়া আৰ্টিকল একৰ পৰা আমি আৰম্ভ কৰিম। আমাৰ এই ইণ্ডিয়ান পলিটিৰ কিতাপখনত আৰ্টিকল ওৱানৰ আগতে বা ভাগ একৰ আগতে কিছুমান বহুত কথা লিখা আছে। সংবিধানখন আমাৰ ক'ৰ পৰা আইডিয়া লৈ কিনে বনোৱা হৈছে বা সংবিধানখন বনোৱাৰ প্ৰচেছবিলাক লিখা আছে, যিবিলাক এক্সামৰ কাৰণে ইম্পৰ্টেণ্ট নহয়, সেইকাৰণে সেইবিলাক বস্তু আমি পিছত পঢ়িম, ঠিক আছে। মই একো বস্তু এৰি নাযাওঁ, পিছত পঢ়িম। এতিয়া প্ৰথমতে আমি আৰ্টিকলবিলাক শেষ কৰি লওঁ। আগতে আৰ্টিকল ওৱানত কি লিখা আছে, ইংৰাজীত কি লিখা আছে অলপ টান পাব পাৰে আপুনি বুজাত, অসমীয়াত মই সকলোখিনি বুজাই দিম। আৰ্টিকলবিলাকৰ ভিতৰত কি কি আছে, কি কি বিষয় আছে, আপুনি টেনশ্যন ল'ব নালাগে। তথাপিও ইংলিছবিলাকো মনত ৰাখিব লাগিব, ঠিক আছে। আৰ্টিকল ওৱানত লিখা আছে, দ্য ইউনিয়ন ডেট ইজ ইণ্ডিয়া এণ্ড ইটছ টেৰিটৰী, ঠিক আছে। মই কি কৈছিলোঁ, যেনেকৈ আমাৰ কিতাপত চেপ্টাৰ থাকে, তাৰ ভিতৰত কি থাকে, টপিক থাকে সৰু সৰু, আৰু চেপ্টাৰটো শেষ হোৱাৰ পিছত কি থাকে, চেডুল থাকে। সকলো চেপ্টাৰত নাথাকে বা সকলো আৰ্টিকলৰ পিছত চেডুল নাথাকে, মনত ৰাখিব এইটো। আমাৰ কিন্তু আৰ্টিকল ওৱানত, ওৱানৰ শেষত এটা চেডুল আছে, তাত কি লিখা আছে, আমাৰ ভাৰতৰ যিমানবিলাক ৰাজ্য আছে, ষ্টেট আছে, আৰু যিমানবিলাক ইউনিয়ন টেৰিটৰী বা কেন্দ্ৰশাসিত অঞ্চল আছে, সেইবিলাকৰ নামবিলাক দিয়া আছে চেডুল ওৱানত, ঠিক আছে। আৰ্টিকল ওৱানৰ শেষত, চেডুল ওৱানত আমাৰ ৰাজ্যবিলাক আৰু কেন্দ্ৰশাসিত অঞ্চলবিলাকৰ নাম দিয়া আছে, সেইটো কথা মনত ৰাখিব। তাৰপিছত কি কি আৰু কি কি বস্তু লিখা আছে আৰ্টিকল ওৱানত, আৰ্টিকল ওৱানত লিখা আছে যে আমাৰ ভাৰত এখন ইউনিয়ন, ইউনিয়ন মানে হৈছে সংঘ অসমীয়াত, ঠিক আছে। এতিয়া আপোনাৰ মনত প্ৰশ্ন হ'ব পাৰে, সংঘ কি বস্তু, তাৰ কাৰণে এটা আমি বস্তু চাব লাগিব যে পৃথিৱীত যিমানবিলাক দেশ আছে, দেশবিলাক তিনি প্ৰকাৰৰ হয়, ঠিক আছে। কিছুমানক কোৱা হয় কনফেডাৰেশ্যন, কিছুমানক কোৱা হয় ফেডাৰেশ্যন, এইবিলাক ভালকৈ মনোযোগ দি চাব, কাৰণ এইবিলাক আমাৰ সংবিধানত লিখা আছে, আমাৰ পলিটিত লিখা আছে, ঠিক আছে। তাৰপিছত কিছুমানক কোৱা হয় ইউনিয়ন বুলি, ইয়াৰ অসমীয়া হৈছে পৰিসংঘ, সংঘ, আৰু ফেডাৰেশ্যন মানেও সংঘ হয়, ইউনিয়ন মানেও সংঘ হয়, সেইকাৰণে আপুনি এক্সামত ইংলিছত কুৱেশ্যনটো চাব, অসমীয়াটো চাব। লগতে কনফেডাৰেশ্যন মানে হৈছে এনেকুৱা এখন দেশ, দেশখনৰ কোনো ৰাজ্যই যদি ইচ্ছা কৰে তেতিয়া দেশখনৰ পৰা বেলেগ হৈ নিজাকৈ এখন দেশ বনাই ল'ব পাৰে, ঠিক আছে। সেই হ'ল কনফেডাৰেশ্যন। কিন্তু ফেডাৰেশ্যনৰ অলপ পাৰ্থক্য আছে, ফেডাৰেশ্যন মানে হ'ল সেই দেশখনৰ ভিতৰত থকা কেইখনমান ৰাজ্যই যদি লগ লাগি এখন এগ্ৰিমেণ্ট কৰি সেই দেশখনৰ লগত নিজে এখন বেলেগ দেশ বনাই ল'ব পাৰে, মানে যদি তাৰে ভিতৰত থকা সেই দেশখনৰ ভিতৰত থকা দুখন তিনিখন ৰাজ্যই লগ লাগি যদি বিচাৰে আমি এখন নতুনকৈ দেশ বনাম, তেতিয়াহ'লে দেশ বনাই ল'ব পাৰে, ঠিক আছে। কিন্তু ইউনিয়ন বা সংঘত কেনেকুৱা, ইউনিয়নত দেশখনৰ ভিতৰত থকা কোনো ৰাজ্যই বা কোনো কেন্দ্ৰশাসিত অঞ্চলে দেশখনৰ পৰা বেলেগ হৈ নিজাকৈ দেশ বনাই ল'ব নোৱাৰে, ঠিক আছে। আৰ্টিকলত এইটো চিধাকৈ লিখা আছে যে আমাৰ ভাৰতখন হ'ল এখন ইউনিয়ন বা সংঘ, ঠিক আছে। আৰু আমাৰ ইয়াৰে কোনো ৰাজ্য বা কোনো কেন্দ্ৰশাসিত অঞ্চলে আমাৰ দেশখনৰ পৰা ভাঙি কিনে গৈ বেলেগ দেশ বনাই ল'ব নোৱাৰে, ঠিক আছে। সেইকাৰণে আমাৰ ভাৰতখন ইউনিয়ন হয়।
এটা আমি বুঝি বলে কনফেডারেশন কি, ফেডারেশন কি আর ইউনিয়ন কি, ঠিক আছে। কনফেডারেশনের যদি উদাহরণ চাও আমি, তেতিয়া পাম আমি ইউনাইটেড নেশন, ঠিক আছে। তার সেই তাৰে ভিতৰত কোনো ৰাজ্য যদি বিচাৰে বেলেগকৈ আমি দেশ বনাব পাৰোঁ, ইউএনৰ পৰা আঁতৰ হৈ কিনে দেশ বনাই ল'ব পাৰিব। ফেডাৰেশ্যনৰ যদি এক্সাম্পল দিওঁ আমি USSR, ঠিক আছে। আগতে ৰাছিয়া কেনে, ৰাছিয়া কাৰ ভিতৰত আছিল, USSRৰ ভিতৰত আছিল, ইউনিয়ন ছোভিয়েট ছ'চিয়েলিষ্ট ৰিপাব্লিক, ঠিক আছে। তাৰপিছত ভাঙি কিনে কি হ'ল, ৰাছিয়াই বেলেগকৈ এখন দেশ বনাই ল'লে ৰাছিয়া। সেইটো হ'ল ফেডাৰেশ্যনৰ উদাহৰণ। আৰু যদি চাওঁ ইউনিয়ন, ইউনিয়ন হ'ল আমাৰ ভাৰতখন ইউনিয়ন, কাৰণ আমাৰ ইউনিয়ন মানে হ'ল কোনো ৰাজ্য বা কোনো কেন্দ্ৰীয়শাসিত অঞ্চলে নিজৰ ইচ্ছামতে আমাৰ দেশখন এৰি যাব নোৱাৰে, ঠিক আছে। এইটো আৰ্টিকল ওৱানত লিখা আছে। এতিয়া আমি চাম আৰ্টিকল টু। আৰ্টিকল টুত কি লিখা আছে, এডমিশ্যন অৰ এষ্টাব্লিছমেণ্ট অফ নিউ ষ্টেট, ঠিক আছে। ইংলিছটো মনত ৰাখিব, অসমীয়াটো মই কৈয়ে দিম। আমাৰ ভাৰতত যদি কোনো বিদেশী ৰাজ্যই যদি লগ হ'ব বিচাৰে, তেতিয়াহ'লে আমাৰ পাৰ্লিয়ামেণ্টক অধিকাৰ দিয়া হৈছে বা সংসদক আমাৰ অধিকাৰ দিয়া হৈছে যে সেই ৰাজ্যখনক আমি আমাৰ দেশৰ লগত লগ কৰিব পাৰোঁ, ঠিক আছে। তাৰ এক্সাম্পল যদি আমি চাওঁ, ছিকিম, ছিকিম আগতে ক'ত আছিল, তিব্বতত আছিল। যেতিয়া চাইনাই তিব্বতত এটেক কৰিলে, তেতিয়া ছিকিমে ভয় খাই গ'ল আৰু ভাৰতক ক'লে যে আমি আপোনাৰ লগত লগ হ'ব বিচাৰোঁ। তেতিয়া আমাৰ ইণ্ডিয়াই কি কৰিলে, ছিকিমক আমাৰ ভাৰতত লগ লগাই লৈছে, ঠিক আছে। 1975 চনৰ ষোল্ল মে'ত ছিকিম আমাৰ ভাৰতৰ অংগ হৈ পৰিল, আমাৰ ভাৰতৰ এখন ৰাজ্য হয়, ঠিক আছে। 1975 চনৰ ষোল্ল মে'ত আৰ্টিকল ওৱানত লিখা আছিল যে আমাৰ ভাৰতখন হ'ল ইউনিয়ন, আমাৰ ভাৰতৰ ভিতৰৰ কোনো ৰাজ্য বা কেন্দ্ৰীয়শাসিত অঞ্চলে ভাঙি কিনে বেলেগকৈ দেশ বনাব নোৱাৰে। দ্বিতীয়তে আৰ্টিকল টুত কি লিখা আছে, আমাৰ ভাৰতে যদি ইচ্ছা কৰে বাহিৰা কোনোবা বিদেশী ৰাজ্যক আমাৰ ভাৰতৰ লগত লগ কৰিব পাৰে, ঠিক আছে। আৰু এই অধিকাৰ কাৰ আছে, পাৰ্লিয়ামেণ্টৰ মানে সংসদৰ। আৰ্টিকেল 3ত কি লিখা আছে, বা অনুচ্ছেদ 3ত কি লিখা আছে আমাৰ সংবিধানৰ, যে ফৰ্মেশ্যন অফ নিউ ষ্টেটছ এণ্ড অল্টাৰনেশ্যন অফ এৰিয়াজ বাউণ্ডেৰিজ অৰ নেমছ অফ এক্সিষ্টিং ষ্টেটছ পাৰ্লিয়ামেণ্ট মে বাই ল, ঠিক আছে। পাৰ্লিয়ামেণ্টক এনেকুৱা অধিকাৰ দিছে আমাৰ সংবিধানত যে পাৰ্লিয়ামেণ্টে যদি বিচাৰে আমাৰ ভাৰতত থকা, ভাৰতত যে ৰাজ্যবিলাক আছে আৰু কেন্দ্ৰীয়শাসিত অঞ্চলবিলাক আছে, সিহঁতৰ কি কৰিব পাৰে, নাম চেঞ্জ কৰিব পাৰে, ঠিক আছে। সিহঁতৰ বাউণ্ডেৰী ডাঙৰ সৰু কৰিব পাৰে, ঠিক আছে। তাৰপিছত সিহঁতক ভাঙি দুখন ৰাজ্য বনাই দিব পাৰে, ঠিক আছে। আমাৰ পাৰ্লিয়ামেণ্টৰ ইমানবিলাক অধিকাৰ আছে, পাৰ্লিয়ামেণ্ট বা সংসদ। আৰু অধিকাৰ কোনে দিছে, আমাৰ সংবিধানে দিছে, আৰ্টিকল 3ত লিখা আছে। তাৰপিছত আৰ্টিকল 4ত কি লিখা আছে আমাৰ সংবিধানৰ, ল মেড আণ্ডাৰ আৰ্টিকল 2 এণ্ড 3, আৰ্টিকল 2 আৰু 3ত যিবিলাক নিয়ম কানুন বনোৱা আছে, 2ত কি লিখা আছে, আমাৰ ভাৰতে ইচ্ছা কৰিলে বাহিৰা ৰাজ্যক আমাৰ লগত লগ কৰিব পাৰি ভাৰতৰ লগত, 3ত লিখা আছে যে ভাৰতৰ ভিতৰত থকা ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চলৰ আমি পাৰ্লিয়ামেণ্টে কি কৰিব পাৰে, নাম চেঞ্জ কৰিব পাৰে, ভাঙি দুখন ৰাজ্য বনাই দিব পাৰে, তাতে কোনো ৰাজ্যই বাধা দিব নোৱাৰে, ঠিক আছে। আৰু এই দুটা কাম সংবিধান আমাৰ পাৰ্লিয়ামেণ্টে কৰি থাকিলে আমাৰ সংবিধানত এমেণ্ডমেণ্ট বা সংশোধন কৰাৰ দৰকাৰ নাই, এনেকৈ লিখা আছে আৰ্টিকল 4ত, দৰকাৰ নাই। লগতে লিখা আছে যে চেডুল 1 আৰু 4th চেডুল, চেডুল 4ত ইয়াৰ বিষয়ে লিখিব লাগিব। চেডুল 1ত কেনেকৈ লিখিব লাগিব, ইয়াতে কি লিখা আছে, এডমিশ্যন আৰ্টিকল 2ত লিখা আছে যে আমাৰ ভাৰতে বেলেগ ৰাজ্য লগ কৰিব পাৰি। লগ কৰিলে কি হ'ব, চেডুল 1ত কি আছিল, আমাৰ যিমানবিলাক ৰাজ্য আৰু কেন্দ্ৰীয়শাসিত অঞ্চল আছিল সেইবিলাকৰ নাম আছিল, ঠিক আছে। আৰ্টিকল 2ৰ প্ৰয়োগ কৰিলে পাৰ্লিয়ামেণ্টে এখন ৰাজ্য বাঢ়ি যাব, কোনোবা যদি লগ হয় আমাৰ লগত, তেতিয়া ৰাজ্যখনৰ নাম চেডুল 1ত লিখিব লাগিব আৰু 4th চেডুলতো লিখিব লাগিব বুলি কোৱা আছে। 4th চেডুলত কি আছে, ৰাজ্যসভাৰ ছিটবিলাকৰ কথা লিখা আছে, ঠিক আছে। যদি নতুন ৰাজ্য এখন ভাৰতত লগ হয়, তেতিয়া লগ হয় তেতিয়াহ'লে আমাৰ চেডুল 1ত তাৰ নামটো যোগ হৈ যাব। আৰু যদি আৰ্টিকল 3ৰ প্ৰয়োগ কৰে আমাৰ পাৰ্লিয়ামেণ্টে, তেতিয়াহ'লে কি হ'ব, 3ত কি লিখা আছিল, যে নাম চেঞ্জ বা এখন ৰাজ্য ভাঙি দুটা টুকুৰা কৰিব পাৰে, দুখন ৰাজ্য বনাই দিব পাৰে পাৰ্লিয়ামেণ্টে, এইবিলাক অধিকাৰ আছে। যদি সেইটো কাম কৰে, দুখন ৰাজ্য যদি বনাই দিয়ে, তেতিয়াহ'লে কি হ'ব, সৰু সৰু হৈ যাব ৰাজ্যবিলাক, সৰু হোৱাৰ পিছত কি হ'ব, ৰাজ্যসভাৰ ছিটবিলাক কম বেছি হ'ব। আৰু চেডুল 4ত কি আছে, আমাৰ ৰাজ্যসভাৰ ছিটবোৰৰ বিষয়ে লিখা আছে। সেইকাৰণে যদি দুখন ৰাজ্য বনাই দিয়ে, এখন ৰাজ্য ভাঙি কিনে আমাৰ পাৰ্লিয়ামেণ্টে বা সংসদে, তেতিয়াহ'লে ৰাজ্যসভাৰ ছিটবিলাক কম বেছি হ'ব। আৰু সেই কম বেছিবিলাক ক'ত লিখিব লাগিব, চেডুল 4ত, ঠিক আছে। এতিয়া আমি এইখিনি বুজি পালোঁ। আৰু লগতে আৰ্টিকল 4ত কি লিখা আছে, যে আমাৰ সংবিধানত যদি কিবা এমেণ্ডমেণ্ট বা সংশোধনী কৰিব লগা হয়, সেই পাৱাৰখিনি কাৰ আছে, পাৰ্লিয়ামেণ্টৰ। আৰু এই পাৱাৰখিনি কিমানত লিখা আছে, কিমান আৰ্টিকলত, 368 নম্বৰ আৰ্টিকলত লিখা আছে এই পাৱাৰখিনিৰ বিষয়ে, ঠিক আছে। আৰু ইয়াত লিখা আছে
দুই আৰু তিনিৰ যেতিয়া প্ৰয়োগ কৰিব আৰ্টিকল দুই আৰু তিনি পাৰ্লিয়ামেণ্টে যেতিয়া প্ৰয়োগ কৰিব তেতিয়া আমাৰ এই পাৱাৰটো পাৰ্লিয়ামেণ্টৰ এই পাৱাৰটো প্ৰয়োগ কৰাৰ দৰকাৰ নাই ঠিক আছে এই দুটা কাম কৰিলে তিনি আৰু দুই কাম দুটা কৰিলে আমাৰ পাৰ্লিয়ামেণ্টে সংবিধানত সংশোধন কৰাৰ দৰকাৰ নাই লগতে নিজৰ পাৱাৰটো ব্যৱহাৰ কৰাৰ দৰকাৰ নাই কাৰণ দুই আৰু তিনি এই দুটা কাম কৰিলে বেছি ভোটৰ দৰকাৰ নাই বহুমতৰ দৰকাৰ নাই সাধাৰণ ভোট বহুমতৰ দ্বাৰাই হৈ যাব মানে লোকসভাত যদি 545টা চিট আছে তেতিয়াহ'লে তাৰে 223টা যদি ভোট আহি যায় যে এই দুটা কাম কৰাটো উচিত আৰ্টিকল তিনি আৰু এই আৰ্টিকল দুই এই দুটা কাম যদি মানি লয় তেতিয়াহ'লে এই দুটা কাম পাৰ্লিয়ামেণ্টে কৰিব পাৰিব আৰ্টিকল তিনি আৰু দুইৰ প্ৰয়োগ কৰিব পাৰিব এইখিনি কথা লিখা আছে আৰ্টিকল চাৰিত এতিয়া এবাৰ ৰিভাইজ কৰি দিওঁ আৰ্টিকল ওৱানত লিখা আছে যে আমাৰ ভাৰতখন হ'ল এখন ইউনিয়ন কোনো ৰাজ্য বা কোনো কেন্দ্ৰীয় শাসিত অঞ্চলে নিজৰ ইচ্ছামতে দেশখন ভাঙি যাব নোৱাৰে ঠিক আছে আৰ্টিকল টুত লিখা আছে ভাৰতে যদি আমাৰ পাৰ্লিয়ামেণ্টে যদি ইচ্ছা কৰে তেতিয়াহ'লে বাহিৰা ৰাজ্যক কি দিব পাৰে আমাৰ ভাৰতত লগ কৰাই দিব পাৰে তাৰপিছত আৰ্টিকল তিনিত কি লিখা আছে আমাৰ ভাৰতত যিমানবিলাক ৰাজ্য আছে সেই বা কেন্দ্ৰীয় শাসিত অঞ্চল আছে সকলোৰে কি কৰিব পাৰে পাৰ্লিয়ামেণ্টে নাম চেঞ্জ কৰিব পাৰে বা ভাঙি দিব পাৰে ভাঙি দুখন ৰাজ্য বনাই দিব পাৰে ঠিক আছে তাৰপিছত চাৰিত কি লিখা আছে যেতিয়া আৰ্টিকল দুই আৰু তিনিৰ প্ৰয়োগ কৰিব আমাৰ পাৰ্লিয়ামেণ্টে তেতিয়াহ'লে তাৰ কাৰণে বিশেষ বহুমতৰ দৰকাৰ নাই বা সংবিধানত সংশোধনী কৰাৰো দৰকাৰ নাই ঠিক আছে এইখিনি আজি পঢ়িলোঁ তাৰপিছত দেশ স্বাধীন হোৱাৰ পিছত ভাগ এক আমাৰ কমপ্লিট হৈ গ'ল ঠিক আছে তাৰপিছত দেশ স্বাধীন হোৱাৰ পিছত ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলবিলাক কেনেকৈ গঠন হ'ল কি কি প্ৰক্ৰিয়াৰ গঠন হ'ল ঠিক আছে কি কিহৰ ভিত্তিত গঠন হ'ল এই বিষয়ে আমি নেক্সট ভিডিঅ'ত পঢ়িম আৰু পাৰ্ট টু পঢ়িম আমাৰ সংবিধানৰ পাৰ্ট টুত কি আছে নাগৰিকত্বৰ বিষয়ে লিখা আছে পাৰ্ট টুত আছে আৰ্টিকল 5-11 আৰু ভাগ ওৱানত কিমানলৈকে আছিল ভাগ ওৱানত 1, 2, 3 আৰু 4 এইকেইটা আৰ্টিকল আছিল বা আৰ্টিকল মানে অনুচ্ছেদ ঠিক আছে এইখিনি আমি ভাগ এক শেষ কৰি দিলোঁ আজি নেক্সট ভিডিঅ'ত আমি চাম আৰ্টিকল 5-11 এতিয়া কমেণ্ট কৰি জনাব ভিডিঅ'টো কেনেকুৱা লাগিল বেয়া হ'লেও ক'ব ভাল হ'লেও ক'ব আৰু নেক্সট ভিডিঅ' পোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজিৰ কাৰণে এইখিনিয়ে থেংক ইউ